নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে খবৰ ভাল কাৰণ মোৰ খবৰ জুই মানে জুই তো বৰ বেছি পলম নকৰাকৈ ব্লগ আজিৰ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু প্ৰথমতে মই আপোনালোকক কি পিন্ধিছোঁ আউটফিটটো অলপ দেখাই দিওঁ ব্লগ আৰু এইটোৱে হৈছোঁ মই আৰু এইটোৱে হৈছে মোৰ আউটফিট যদি আপোনালোকৰ এইটো ড্ৰেছ ভাল লাগিছে তেতিয়াহ'লে মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চেক কৰি চাব সঁচাকৈ ড্ৰেছটো মানে বহুত ভাল আৰু গৰমত পিন্ধাৰ কাৰণেতো পাৰফেক্ট কিন্তু অলপ পাতল হয় তো সেইকাৰণে মই তলত এটা হোৱাইট পেণ্টছ পিন্ধি লৈছোঁ তো ব'লক এতিয়া যাই থাকোঁ আৰু এতিয়া যাম বজাৰত কিবা কিবি কাম আছে ভাবিলোঁ আপোনালোককো চবখিনি দেখাই দিম তো ব্লগ আমাৰ লগত আপোনালোকৰ বজাৰত ব্লগ ঘৰৰ পৰা ওলালোঁ আমি মা আৰু মই যাম তো ব্লগ আপোনালোকক লৈ যাওঁ ৰ'দ দিছে তো এতিয়া ময়ো ছাতাটো পটকৈ মেলি লওঁ আৰু মা আৰু মই আমাৰ প্ৰিয় বাহনত উঠি আহি গ'লোঁ প্ৰথম জেগাটো কিবা নিব আহিছোঁ তো ক'ত আহিছোঁ কি নিব আহিছোঁ চব আপোনালোকক দেখাই আছোঁ চাই থাকক আৰু এইটো আমাৰ পাঠশালাৰ হাইৱেটো মেইন হাইৱেটো মানে আপোনালোকক অলপ দেখাই দিওঁ ৰ'ব এইটো হৈছে হাইৱে আৰু হাইৱেৰ পৰা একদম কাষতে আছে আমি য'ত আহিছোঁ সেই জেগাটো অৰ্থাৎ ক'ত আহিছোঁ সেইটা আপোনালোকে ভালকৈ চাই লওক কোহিনুৰ নাৰ্চাৰী ফেমিলি হোটেল এণ্ড ৰেষ্টুৰেণ্ট তো আমি আহিছোঁ এতিয়া ফুল নিয়াৰ কাৰণে তো বোলক কি ফুল আছে চব আপোনালোকক দেখাই থাকিম মা আৰু মই আহিছোঁ বোলক বহুত ধুনীয়া আয়ো চব সেউজীয়া হৈছে মা লাহে লাহে দেই কি মজা হাহা কি ধুনীয়া আহা আৰু এতিয়া আমি পুৰা নাৰ্চাৰীৰ ভিতৰত সোমাইছোঁ এনেকৈ গাছৰ মাজত সোমালে কিবা এটা মন চন ভাল লাগি যায় এই ফুলকেইটা ইমান ভাল লাগছে কি নাম বা আপোনালোকে জানে যদি ক'বচোন কমেণ্ট কৰি চাব লাগিব মা হ'ব চাওক না চাওক কি মজা লাগছে চাওক কি বম আৰু এটা আছে মজা কি মজা লাগছে না বম মই মানে এইগিলা জেগাত দিলে মানে পাগলাই হৈ যাওঁ ইমান ভাল লাগে চাই আৰু ইমান চব চেগুনৰ পলি চাওক কি মজা চাই কিবা এটা বেলেগ ভাল লাগি যায় দেই মা কেনে লাগছে আহি কেনেকুৱা লাগিছে আহি ইয়াত বঢ়িয়া লাগছে চব সেউজীয়া একদম মজা আৰু মায়ে আজি প্ৰথম আহিছে অৱশ্যে মই কিন্তু আহিয়ে থাকোঁ এতিয়া আমি যাই আছোঁ একদম চাওক না কি মজা এইটো কি ভাল লাগছে পাঠশালাৰ মানে আমাৰ পাঠশালাৰ বেষ্ট নাৰ্চাৰী বুলি ক'ম মই এইখন কাৰণ মই ইয়াৰ পৰা নিয়ে থাকোঁ ফুল বহুত ভাল লাগে এইখন ইমান ধুনীয়া সেউজীয়া পৰিৱেশ মাস্কখন অলপ খুলি দিছোঁ ৰ'ব সেউজীয়া অলপ পিয়'ৰ অক্সিজেন অলপ লৈ লওঁ বিৰাট ভাল লাগছে আহি মই এতিয়া আহিয়ে থাকোঁ বহুত ভাল লাগে মানে আমাৰ পাঠশালাৰ একদম বেষ্ট নাৰ্চাৰী এইখনে তো মজা চাওক না কি মজা কি ধুনীয়া জেগাই দি মই যাই আছোঁ বঢ়িয়া আপোনালোকক দেখাই আছোঁ চাই থাকক কি ল'ম সেইটো আপোনালোকক দেখাই দিওঁ আৰু আমি ল'লোঁ বেছি নাই ফুল এতিয়া মানে ফুলি থকা ফুলৰ ছিজনটো কমি গৈছে তো ফুলি থকা ফুল বেছি নাপালোঁ তো আৰু বেলেগ লৈছোঁ আপোনালোকক ঘৰত যাই দেখাই আছোঁ কি ল'লোঁ চাই থাকক এতিয়া আমি আহিছোঁ বাচনৰ দোকানত তো বোলক কিবা ল'ব লগা আছে লৈ লওঁ বাচন কা দোকান আৰু আমাৰ বাচন কিনা হৈ গ'ল মা আৰু মোৰ তো এতিয়া আৰু অলপ কাম আছে বোলক মা আৰু মই এতিয়া যাই আছোঁ এতিয়া আমি যাই আছোঁ অলপ ডেইলি বজাৰত কিবা ফল মূল কিনাৰ কাৰণে বোলক আমি সোমাইছোঁ পাঠশালাৰ ডেইলি বজাৰ গৰম মাস্ক মাৰি অৱস্থা নোহোৱা হৈ গৈছে একদম গৰমতে
আমাৰ পাঠশালাৰ ডেইলি বজাৰ আপোনালোককতো দেখাইছে সিদিনা একদিন ভিডিঅ'ত আজিও অলপ দেখাই দিওঁ আৰু আইছোঁ জিতে এইখনে হৈছে আমাৰ পাঠশালাৰ দৈনিক কাঁচা চব্জিৰ বজাৰখন আৰু বজাৰ কৰি আহি এতিয়া জুচ এগিলাচ খাই দিওঁ ৰ'বক বিৰাট গৰম লাগছি জুচ খোৱাৰ মজাই বেলেগ গৰমত জুচ প্ৰচেছ হৈ আছে তো খাই দিওঁ মাই থা দি আছে মই বহি আছোঁ জুচ পূৰা মজা হয় আপোনালোকে আহি যাব খাবা ডেইলি বজাৰৰ ফ্ৰণ্টতে আছে দোকানখন और ये आ गया हमारा जूस खा के देखते हो कैसा हुआ है मज़ा মানে পুৰা ভাল লাগি গৈছে মোৰ গৰমটো চেজ হৈ গৈছে মজা গোটেইগিলাচ খাই লওঁ ৰ'ব এতিয়া যাই আছোঁ আমি বিখ্যাত বৃন্দাবন বেকাৰীত কাৰণ বৌ কিবা আইচক্ৰীম নিবা দিছে তো চাই লওঁ ৰ'ব কি নিবা পাৰোঁ চব বজাৰ পাতি কৰি মাই গেল ঘৰ এতিয়া মই যাম চেলুনত মোৰ অলপ কাম আছে তো দেখাম আপোনালোকক কি কৰোঁ ব্লগ আৰু এতিয়া মই পাৰ্লাৰত আহি গ'লোঁ তো অলপ পাছত মোৰ আৰম্ভ হৈ যাব চুলিৰ প্ৰচেছ তো এতিয়া মই অলপ এনে আৰু আইনাত নিজকে আপোনালোকক দেখাই আছোঁ তো চাই থাকক আৰু হেয়াৰ স্পা কৰি থাকোঁতে মই আৰু বিশেষ ভিডিঅ' কৰা নাই এতিয়া মোৰ চুলি ড্ৰাই কৰি আছে তো মোটামুটি মোৰ চেলুনৰ কাম শেষ হ'বই আৰু তো আপোনালোকে ধুনীয়াকৈ চাই থাকক আৰু পাৰ্লাৰত হেয়াৰ স্পা কৰিলোঁ কিবা কিবি কৰিলোঁ আৰু অলপ মুখ চুখো চাফা কৰিলোঁ আৰু এতিয়া যাই আছোঁ ঘৰ প্ৰিয় বাহন ৰিক্সাত ব্লগ আৰু আহি গা পা পূৰা ধুই ভাত পানী পূৰা পেৰি দিলোঁ তো এতিয়া ব্লগ আপোনালোকক প্ৰথম গাজ দেখাই দিওঁ কি আনিলোঁ আজি ব্লগ আৰু আজি চুলিটো পূৰা হেয়াৰ স্পা কৰি আহিছোঁ তো পূৰা মজা হৈ আছে এটা ব্লগ মজাকৈ আপোনালোকক গাছৰ পুলিহি দেখাই দিওঁ এইপাত একপাত ওক এইপাতটো একপাত ওক মানে অলপ বেলেগ ষ্টাইলৰ আৰু এইপাত বাটাৰফ্লাই ফুল বুলি কৈছে মানে পখিলাৰ নিচিনা হ'ব বুলি হালধীয়া তো ফুললেও আপোনালোকক দেখাই দিম ৰ'ব আনছোঁহে ৰোৱা নাই তো এতিয়া থৈ দিছোঁ আৰু এইপাত চাওক ডালিম এটা টিকলো লাগিও আছে অহা বছৰ বোলে লাগবই খাবই পাৰিম তো চাওঁ কিমান সঁচা কথা আৰু ইপেট নেমু টেঙা আৰু ইপেট হৈছে মানে টুইলা টেঙা আৰু চবে বুজি পোৱাটো হ'ল গোল নেমু তো সেই 3 পেট টোটেল 6 পেট এই 3 পেট আৰু এই 3 পেট টোটেল 6 পেট আৰু এইকেই পেটে গাছৰ পুলি আনিছোঁ তো ৰ'ব নাংমাৰ আমাৰ বাগিচাৰ আপোনালোকক ধুনীয়া কেইটামান ফুল দেখাই দিওঁ ইমান ধুনীয়াকৈ ফুলি আছে তাৰমানে আপোনালোকক মই নেদেখাকৈ থাকিব নোৱাৰোঁ তো দেখাই দিওঁ দিয়ক চাওক না কি মজাকৈ ফুলি আছে জবা কেইটা পিংক কালাৰৰ একদম মানে প্লাষ্টিক হেনে লাগে দেখিলে যেন একদম চাই থাকিবই মন যায় মানে দেখিলে কিপচনৰ দোকানৰ পৰা আনিছোঁ এটা ফ্লাক্স আৰু এইটো আনিছোঁ আৰু বস্তু হিচাপে আপোনালোকক দেখালেও বহুত গৰম তো সেইকাৰণে চুলি তুলি বান্ধি ল'লোঁ তো এতিয়া মোটামুটি 5:30 বাজে সেইকাৰণে এতিয়া যাওঁ পাকঘৰত বৰ কাৰণে কিবা এটা বনাম মা আৰু মই তো আপোনালোকক দেখাই দিম ব্লগ আৰু এতিয়া আহি গ'লোঁ পাকঘৰত তো বনাম মিল্ক শ্বেক মানে বৰ খাব ইচ্ছা গৈছে তো বনাই দিয়াৰ আমাৰ দায়িত্ব তো এতিয়া মা আৰু মই লগত বনাম তো প্ৰথম মেইন বস্তু লাগব বানানা শ্বেকৰ কাৰণে গাখীৰটো পূৰা উতলাই দিলোঁ মানে গৰম কৰি ল'ব লাগিব গাখীৰখিনি তো এইখিনি গৰম কৰা হৈ গ'ল তো এই ঢাকনি দি থৈ দিলোঁ গেছ অফ আৰু আমাক লাগব আলমণ্ড বাদাম আৰু আমি একলে বৰ কাৰণে বনাম তো আমি এইকেইটা বাদামে লৈ ল'ম আৰু কাজু লাগব এইখিনি কাজু এই মিল্ক শ্বেকটো মানে বহুত প্ৰটিন থকা টাইপৰ যিহেতু বৌ আমাৰ প্ৰেগনেঞ্চিত মানে এইবিলাক খাওঁতেও ভাল মানে দেহাটো হেল্থি হৈ থাকে হেল্থি ফুড খায়ো সদ লাগে ধুনীয়াকৈ খাব পাৰি যদি আপোনালোকৰো ঘৰত কোনোবা আছে নিশ্চয় বনাই খুৱাব এতিয়া ব্লগ বনোৱা ৰেচিপিটো পটাপট আপোনালোকক দেখাই দিওঁ যিহেতু নামে বানানা শ্বেক তো এইটো মেইন এইটো পূৰা মালভোগ কল দেখছে না স্বাস্থ্য পাতি কলৰ তো এইটো মালভোগ কল আৰু মানে বানানা শ্বেক বনোৱাৰ মেইন উদ্দেশ্য কি জানে আমাৰ বৌ মানে কল খাই বহুত বেয়া পায় আৰু কলটো কিমান পুষ্টিকৰ খাদ্য বিশেষকৈ মানে কি গৰ্ভৱতী অৱস্থাত মানে প্ৰেগনেঞ্চি টাইমত আৰু সেইকাৰণে মানে বানানা শ্বেক বনাই খুৱাই দিম তো আপোনালোকেও খুৱাই দিব ঘৰত যদি এনেহেন কোনোবা আছে কল নাখায় একদম এনেকৈ বনাই খুৱাই দিব পূৰা খাই দিব বস্তুটোৰ কাৰণে আমি 2টা মালভোগ কল বঢ়িয়াকৈ বাগাল চাগাল কেলে লৈছোঁ আৰু এতিয়া গ্ৰাইণ্ডাৰত সাজ লৈ ল'লোঁ তো এতিয়া বস্তু সেই দি দিম
আৰু মানে এনেকৈ কলহে কাটি দিলে মিক্সিটো লোড ল'ব পাৰে নহ'লে কটা পিটাই দিলে অলপ লোড লওঁতে কষ্ট হয়তো সেইকাৰণে এতিয়া ইয়াত যাব আধা চামুচ চেনি অলপ তেতিয়া টেষ্টটো লাগে দিয়কচোন খাই যিখিনি গাখীৰ আমি উতলাইছিলোঁ তো কিছু সময়ৰ কাৰণে ঠাণ্ডা হ'ব থৈ দিছোঁ তো গাখীৰটো মোটামুটি ঠাণ্ডা হ'ল এতিয়া গাখীৰটো ইয়াতে ঢালি দিম মানে গৰম গাখীৰ দিলে আপোনাৰ ভাল নহয় ঠাণ্ডা গাখীৰ দিলে বঢ়িয়া হয় আৰু এই বানানা শ্বেক যাব আৰু তো এতিয়া গ্ৰাইণ্ডাৰত এইখিনি গ্ৰাইণ্ড কৰি দিব লাগিব আৰু তো আমাৰ এই ৰেডি আমি যিহেতু দুটা কল লৈছিলোঁ তো পূৰা আমি 1 গিলাচ গাখীৰ দিছোঁ তো এতিয়া এইটো শ্বেকটো ৰেডি ৰাখছি না এই ফেন উঠা মানে আপোনাৰ বানানা শ্বেক ৰেডি মই বহুতবাৰ মিল্ক শ্বেক কৈছোঁ দিয়ক তো বানানা শ্বেক এইটো ভুলিছোঁ মোৰ কতে তো এতিয়া এইখিনি আমি চচপেন এটাত বা যিকোনো এটা পাত্ৰ এটাত ঢালি ফ্ৰিজত থৈ দিম ঠাণ্ডা হোৱাৰ কাৰণে কি মজা হৈছে তো এতিয়া বঢ়িয়াকৈ ফ্ৰিজত থৈ দিম পূৰা ৰেডি এতিয়া ফ্ৰিজত থৈ দিম ঠাণ্ডা হোৱাৰ পিছত বুক বঢ়িয়াকৈ খাব দিম কাৰণ অলপ টেষ্ট কৰি চাইছোঁ মজা হৈছে ঠাণ্ডা হোৱাৰ পাছত মানে আৰু মজা হ'ব তো পূৰা বঢ়িয়া বস্তু আপোনালোকৰ ঘৰতো যদি কোনোবা আছে প্ৰেগনেণ্ট মহিলাটো পূৰা এনেকৈ বনে যিকোনো ফলৰে খুৱাই দিব পাৰিব বঢ়িয়া লাগে খাই আৰু চবখিনি আপোনাৰ ভালে গাখীৰ থাকে তাতে আপোনাৰ বাদাম চাদাম চবখিনি ভাল বস্তু আৰু বেলেগ বেলেগ ইচ্ছা কৰিলে আৰু বেলেগ বেলেগ এড কৰি দিব পাৰি তো আপোনালোকে এনেকৈ ট্ৰাই কৰিব বুলি আশা কৰিলোঁ আৰু এয়া মিল্ক শ্বেক ফ্ৰিজৰ পৰা উলিয়াই দিলোঁ আৰু এয়া মিল্ক শ্বেক এয়া গ্লাছকে আণ্ডাৰ মজা আৰু মিল্ক শ্বেকত আমি এইখিনি কাটি লৈছোঁ সৰু সৰুকৈ আলমণ্ড বাদামটো এই চাওক মজা লাগছে তো এয়া পূৰা মিল্ক শ্বেক ৰেডি মিল্ক শ্বেক পূৰা ৰেডি মিল্ক শ্বেক বানানা শ্বেক পূৰা ৰেডি বেছিভাগ মিল্ক শ্বেকে কৈ আছোঁ তো সেইটোৰ কাৰণে ক্ষমা কৰি দিব এইটো আচলতে বানানা শ্বেক হয়তো এতিয়া বানানা শ্বেক ৰেডি এইটো মানে টোটেলত হ'ব আপোনাৰ মিল্ক বানানা শ্বেক নামটো বিৰাট উল্টা পুল্টা কৈছোঁ বুজি ল'ব আৰু তো এতিয়া বক খাব দিম আৰু খাই ৰিভিউ লৈ কেনেহেন হ'ল মানে কেনেহেন সোৱাদ হৈছে খাই পূৰা লাইভ ৰিভিউ ল'ম আপোনালোকৰ আগত চাই থাকক বৌ মিল্ক শ্বেক খোৱাৰ পথত কেনে মজা আপোনালোকেও বনাই খাব ঘৰত বঢ়িয়া মায়ে একদম টেষ্টি বানানা শ্বেক বনাই দিছে লাইভ ৰিভিউ দেখাই দিলোঁ খাই আছে তো আপোনালোকৰো ঘৰত যদি এনেহেন মানুহ আছে এনেকৈ বঢ়িয়াকৈ বনাই খুৱাই দিব স্বাস্থ্যৰ কাৰণেও ভাল আৰু আহি থকাটোৰ কাৰণেও ভাল আৰু এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব আৰু ওচৰত থকা ঘণ্টা বাটনটো টিকলতকৈ টিপি দিব যাতে মোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে প্ৰথমে পায় অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বি হেপী ষ্টে ষ্টাইলিছ এণ্ড বি শেপ জয়া এখন ভিডিঅ'টো চাব জুই ধন্যবাদ বাই